কিন্তু আজিকালি মানে এইবিলাক কিবা চেঞ্জ হৈ গ'ল। আগতে আমাৰ অকণে আছিল, অমিতা এনেকুৱা কিবা আছিল, এতিয়া মানে চেঞ্জ হৈ গৈছে বস্তুবিলাক চববিলাক। এইবিলাক হ'ল আমাৰ স্মৃতি, এইবিলাক দেখা পালে মানে কিবা এটা সেই সৰুকালৰ দিনবিলাক মনত পৰি যায়। নমস্কাৰ সকলোকে, স্বাগতম জানাইছোঁ এম টি ডি চলৰ এটা নতুন ভিডিঅ'লৈ। আৰু এছ কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে। যিহেতু বিহুৰ বতৰ চলি আছে তো ভালেই হ'ব। আৰু বিহু মানে কি হ'ল, দুদিন গ'লে, দুদিন মানে আজিতো তিনিদিন, আৰু আপোনালোকৰ ভিডিঅ'টো যেতিয়ালৈ পাব চাৰিদিনে হ'ল, চাৰিদিনে হ'ব। আৰু এই চাৰিদিনত মানে বিহুৰ বুলি এটাও ব্লগ দিব পৰা নাই। আৰু কি হয় মানে কি হৈছে, চেনেলটোৰ কিবা এটা প্ৰব্লেম হৈছে। শ্বৰ্ট মই কেইটামান আপলোড কৰিছিলোঁ, সেই আপলোড কৰা শ্বৰ্টবিলাক মানে ডিলিট হৈ গৈছে। আৰু আজি বাৰু পাছত চাছত কিবা কিবি অলপ চেঞ্জ কৰিছোঁ, অলপ কিবা কিবি কাম কৰিছোঁ এইবিলাক। আৰু এটা শ্বৰ্টো এটা আপলোড কৰি চলিছোঁ, সেইটো বাৰু ডিলিট হয়নে নহয় নাজানো, যদি নহয়তো ভালে, আৰু চেনেলটোৱে গুচি যায়, কি হয় নাজানো। আৰু মোৰ তামাম পৰিছে, এই মানে দেখা পাইছে ঘামি জুমি অৱস্থা নাই। আৰু এতিয়াতো 9টা বাজিয়ে গ'ল, মানে 9:30 হ'ব হ'ল। ইয়াত দোকানত কিবা কাম আছিলে, চব কাম চাম শেষ কৰি এইটো আনিছোঁ, এইটো খাই লৈ এতিয়া ঘৰত যাম। আৰু দোকানটো বন্ধ কৰি লৈ তো আপোনালোকক দোকানখন দেখুৱা নাই, মোৰ দোকানখন দেখুৱাই আছে ৰ'ব। দোকানখনৰ নাম কি আছে গম পায় নে নাপায়? এইটো ভোলানাথ অনলাইন সার্ভিস পয়েন্ট। প্রিন্টারটো, এইটো প্রিন্টার এটাই আছে, এইটো ক্যাননের প্রিন্টারটো আনিছিল, এইটো ঠিকঠাক আছে। মানে এইটো প্লাস্টিকটো এই দি থৈ দিওঁ, কারণ কি এই সরু মানে বক্স ভিতরত যেটা গুছি যায় না, তো মানে বহুত প্রবলেম হয়। তার এই গ্লাসও নাই যেহেতু, তার কারণে মানে ঝুলিটা সুমাই আই থাকে ভিতর, তো মানে এইখান দি থই দিও, বহুত সেফটি হয়। আর বেগ সেগুলো আছে, আর বেগর ভিতর এইখান মানে বিশেষ নাই আক। মানে এই দেখা পাইছে এই ঠান্ডার বটল, পানির বটল, মানে দিনত যেবিলাক খাইছো সব ইয়াত সুমাই লৈছো। আৰু টিফিন চিফিন আছে কিবা কিবি, এইকেইটা মানে আজি নতুনকে লগাইছো, আনিছিলো কিনি। আৰু এইফালে এইকেইটা পেন, পেন আৰু জ্যামিতির বক্স, জ্যামিতির বক্সকেইটা বাৰু খালি একো নাই, তাত এনে মানে সৰু চলির খিলনা টাইপর বস্তুবিলাকও শেষ হয়ে গেছে। তাই বহি চহি কিবা কিবি আছে, এইফালে আনি থৈ দিয়া আছে নতুনকে বহি, এইবিলাক খোলাই নাই, মানে বিহুত আনি ভিতর থৈ গুছি গেল। এইখন কিতাব চাওকচোন গাইজ, কিবা মনত পৰিছেনে? আমি যেতিয়া সৰু আছিলোঁ আমাকো মানে এনেকুৱা কিতাব আনি দিছিল, যেতিয়া মানে স্কুলত যোৱা নাছিলোঁ, একদম সৰু আছিলোঁ আৰু। আৰু ইয়াত অসমৰ জাতীয় সংগীত, এইটোতো আৰু থাকিবই আমাৰ অসমৰ কিতাপত। এইফালে আখৰ শিক্ষক আৰু এইবিলাক, এইবিলাক চাই কিবা মনত পৰিছেনে? এইটো কিন্তু আজিকালি মানে এইবিলাক কিবা চেঞ্জ হৈ গ'ল। আগতে আমাৰ অকণে আছিল, অমিতা এনেকুৱা কিবা আছিল, এতিয়া মানে চেঞ্জ হৈ গৈছে বস্তুবিলাক চববিলাক, মানে আপডেট ভাৰ্চন এইবিলাক চব। এই কোনটো কি আখৰ, এইবিলাক মানে কিবা এটা, মই মাজে মাজে এই কিতাপবিলাক মানে মই নিজেও চাই থাকোঁ, মানে চালে কিবা এটা এনেকুৱা লাগে, কিবা সৰুৰ দিনবিলাক মানে মনত পৰি থাকে। আৰু এইবিলাক, এইফালে ৰাষ্ট্ৰীয় সংগীতটো আছে, এইবিলাক মানে কিবা মজা লাগে। আৰু আছে কিবা কিবি। আৰু গাইছ এইখন কিতাপ, এইখন, এইখন মানে কিবা এটা মই কিয় আনিছোঁ, এইখন কিবা এটা বেলেগ লেভেলৰ কিতাপ। এইখনত চাওক, ইয়াত মানে ৱা আছে, এইফালে ক খ আছে, এইফালে এক দুইও আছে, এইফালে মানে ইংৰাজীৰ এক দুই আছে, এইফালে হিন্দীৰ ক ৱা আছে, এইফালে মানে চবখিনি আছে, কিবা ইংলিছৰ আছে, শাক পাচলিৰ নাম, ফল মূল, জন্তু, আৰু এইটো চাওক, এইটো, এইবিলাক হ'ল আমাৰ স্মৃতি, এইবিলাক দেখা পালে মানে কিবা এটা সেই সৰুকালৰ দিনবিলাক মনত পৰি যায়। এইটো ৰং আছে, খেলাৰ আছে, মানে চবখিনি আছে। এইখনৰ দামো বেছি নহয়, এইখনৰ 60 টকাতে মানে এইখন কিন্তু ভাল কিতাপ বনাইছে। যদি কোনোবাৰ কিতাপৰ দোকান আছে বা সৰু ল'ৰা ছোৱালী আছে, এইখন কিতাপ নিদিব, এইখন নি মানে এইখনেদি ষ্টাৰ্ট কৰিব পাৰে। বহুত কিবা কিবি আছে, একদম স্কুলত নাযাওঁতে বা স্কুলত ষ্টাৰ্ট যায়ে বহুত কিবা কিবি শিকিব পাৰিব। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটো নতুনকৈ অহা কৰে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ' পাই থাকিব যদি চেনেলটো জিন্দা থাকে, আৰু চেনেলটো জিন্দা নাথাকিলেও বেলেগ এটা খুলি ল'ম, আপোনালোকে ছাপৰ্ট কৰিব। তেনেহ'লে আজিলৈ বাই বাই।